নেলি কুমাৰগুৰিলৈ আহিলোঁ আমাৰ বিয়নীৰ দাদাহঁতৰ ঘৰলৈ আহিলোঁ বহুত ভাল লাগিল আহি পেলাই এয়া আমি প্ৰথমতে আহি ঘৰত সোমাইছোঁ এয়া বিয়নীৰ ককায়েক হয় ডাঙৰ ককায়েক হয় মোৰ বিয়ে হয় মানে বহুত ভাল লাগিল বিয়েৰ কথাখিনি শুনি আজি প্ৰথম লগ পাইছোঁ কথাবিলাক শুনি বহুত ভাল লাগিল আৰু বহুত মৰমীয়াল মানুহজন আচলতে গতিকে খুব ভাল লাগিল বিয়ে কেনেকৈ লাগিল আজি আমি অহা বাবে কেনে লাগিল আপোনাৰ ভাল লাগিল দেখা হোৱা নাছিলোঁ আজি প্ৰথম দেখা হ'লোঁ গতিকে বহুত ভাল লাগিল আচলতে এনেকুৱা মানুহ বুলি মই জনাও নাছিলোঁ কিন্তু আহি দেখিলোঁ খুব মৰমীয়াল মানুহজন বহুত ভাল লাগিল এয়া আমাৰ বিয়নী হয় বিয়নী ককায়েক এয়া আৰু এখেত হ'ল এখেতৰ হয়নে এখেত বিয়নী গতিকে আজি প্ৰথম চিনাকি ভালদৰে নাজানো গতিকে প্ৰথম চিনাকি বহুত ভাল লাগিল আৰু ভিতৰৰ ফালে লৈ গ'লা এইবিলাক ৰুম আচলতে খুব সুন্দৰ পৰিপাটি আহি খুব ভাল লাগিল ভিতৰলৈ সোমাই খুব ভাল লাগিল এয়া ৰুম বহুত আপোনালোকৰ ৰুম কেইটা ছটা ৰুম বনাইছে আৰু আচলতে সোমাই বহুত ভাল লাগিল ওপৰতে চাওঁতে মানুহ আছে এয়াই এটা ৰুম আৰু ইফালে আহা মাজনী ইফালে আহা এয়া বিয়নীহঁতৰ পাকঘৰ হয় আৰু ইয়াতে মানে ভাত খোৱা ঠাই আৰু ইফালে গোসাঁই ঘৰ আছে ভিতৰতে ইয়াত গোসাঁই আছে গোসাঁইজনো আছে দেখুৱাই দিয়ক গোসাঁইজন ভিতৰত ইয়াত গোসাঁইজন আছে বহুত ভাল লাগিল আচলতে আহি পেলাই আৰু এইপিনে আছে বিয়েহঁতৰ খেতি পথাৰ বহুত ঠাই বহুত ভাল লাগে মাটি অজস্ৰ আছে তেখেতসকলৰ বাৰী বস্তি খুব ধুনীয়া পৰিপাটিকৈ সজাই থৈছে এইবিলাক তামোলৰ গছ আজিকালি অৱশ্যে বহুত ঠাই তেনেকুৱা পৰিৱেশ এটা নাইয়ে মাটি বাৰী বহুত যথেষ্ট কম মানুহৰ কিন্তু আপোনালোকৰ বহুতখিনি আছে বহুত ভাল লাগিল আচলতে আহি পেলাই আৰু এইফালেও আপোনালোকৰ মাটি এইখিনিও আপোনালোকৰ বহুত ঠাই বহুত ভাল লাগিল মুঠতে আৰু চাওঁ মাজনী মোক দিয়াচোন এয়া বাবুৱে চৰাই পুহিছে চাওঁ বাবু ইফালে আহা বাবুৱে শালিকি চৰাই পুহিছে কিন্তু শালিকীৰ এজনী মৰি গ'ল বাবুৰ বৰ দুখ লাগিছে শালিকি চৰাই দেখিছে নহয় বাবুৱে পুহিছে খুব মৰমত পুহিছে কিন্তু এটা শালিকি মৰি গ'ল তাৰ বহুত দুখ লাগিল হয়নে বেয়া লাগিছে ন আৰু এজনী শালিকিৰ কি হৈছে অসুখ হোৱাৰ বাবে বাবুৰ বহুত বেয়া লাগিছে মোৰ আগতকৈ দুখ কৰি আছে আচলতে বহুত ভাল লাগিছে ল'ৰা ছোৱালী আচলতে সৰু ল'ৰা ছোৱালীবিলাকে এইবিলাক পঢ়ি বহুত ভাল পায় হয়নে বিয়ে বহুত ভাল পায় ভাল লাগিল আচলতে আপোনালোকৰ ঘৰত আহি আচলতে বহুত ভাল লাগিল আৰু আহিম কেতিয়াবা হয়নে আকৌ আহিম কেতিয়াবা বহুত ভাল লাগিল